Hey everyone! Welcome to Tris Vlog. আশা কৰো আপোনালোক সকলোৰে ভাল। আজি আমি এটা প্লেনিং কৰিছোঁ। আমি আজি ওলাই যাম বুলি ভাবিছোঁ। বহুত দিনৰ মূৰত একচুৱেলি এক্সাম চলি আছিলে আমাৰ, আৰু আমি ক'তো ওলাই যোৱা নাই, ঘৰতে সোমাই অনলাইন এক্সাম দি আছিলোঁ। চ' আজি ভাবিলোঁ অকণমান ওলাই যাওঁ। আমি ওলাই আহিলোঁ, এতিয়া অলপ ওলাইছোঁ ফতেহ বুৰ্জ। ধুনীয়া হয় বুলি শুনিছোঁ জাগাটো বহুত। এতিয়া গৈ পাই কম চাম কেনেকুৱা হয় আৰু আপোনালোকক দেখাম। আমি আমি ফাইনেলি আহি পাই গ'লোঁ। এইটো ইয়াৰ এণ্ট্ৰেঞ্চ হয়, এইটো এণ্ট্ৰেঞ্চটো হয়। তো এতিয়া গৈ পিনি আমি ক'ত কি হয় সুধি মেলি চাই লওঁগৈ। আমাক এতিয়া ইয়াত গুগল ফৰ্ম এখন ফিল আপ কৰিব দিছে, মানে আমি যিহেতু এইটো ইউটিউবত আমি ভিডিঅ' দিম, চ' সেইটো পাৰ্মিশ্যন ল'ব লাগে ইয়াত। চ' এতিয়া ট্ৰিনায়নাই ফৰ্মখন ফিল আপ কৰি আছে। এইটো কমপ্লিট হোৱাৰ পিছত আমি ভিতৰলৈ যাম আৰু আপোনালোকক দেখাই আছোঁ ভিতৰত কি আছে। এতিয়া য'ত আহিছোঁ এইটো চেক্টৰ 93 পৰে, মহালীত পৰে। আপোনালোকে দেখিছে কেনেকুৱা লাগিছে ইয়াত আহি। ইয়াত একদম ৰেষ্ট্ৰিক্টেড হয় এইকেইটা প্লেচ, পানীটো আপুনি টাচ কৰিব নোৱাৰে আৰু এইবোৰত ক'তো আপুনি পাৰ হ'ব নোৱাৰে। পুখুৰীত বহুত মাছ আছে, ধুনীয়া ধুনীয়া মাছ দেখিছিলোঁ মই এতিয়া অলপ আগত।
ইয়াতে আহিলে আপোনালোকে আৰু এটা কথা মন কৰিব, ইয়াত আহিলে আপোনালোকে পাঁচবেলা সময়ত আহিবলৈ চেষ্টা কৰিব আবেলি সময়ত, যিহেতু ৰ'দটো বহুত ধুনীয়া লাগে, আপোনালোকে দেখিব পাৰে পাঁচবেলাৰ পৰা, মোৰ হয়তো কেমেৰাত বেয়া দেখাব পাৰে, ৰ'দটো বহুত ধুনীয়াকৈ পৰে, ইয়াতে ফটো চটো মাৰিবলৈ বহুত ধুনীয়া ফটো উঠে, আপোনালোকে আহিলে ফটো চটো মাৰিলে ছানছেটত ফটো মাৰিব পাৰিব। আমাৰ ব্লগটো আজি ব্লগটো আপোনালোকক কেনেকুৱা লাগিলে আপোনালোকে জনাই ক'ব কমেণ্ট ছেকশ্যনত, আৰু ত্ৰিবেণী তাই ফটো মৰাত ব্যস্ত।